নমস্কাৰ, মই দীপিকা মেধি। দীপিকাছ কিটচেনত আপোনালোক সকলোকে আদৰণি জনাই আজিলৈ আহিছোঁ মচুৰ দাইলৰ সৈতে জিলমিল শাক। এই মচুৰ দাইলৰ সৈতে জিলমিল শাক বনাবলৈ কি কি উপকৰণ লাগিব সেইখিনি লিখি দিয়া হৈছে, আপোনালোকে তাত চাই ল'ব পাৰিব। তেন্তে আহকচোন মচুৰ দাইলৰ সৈতে জিলমিল শাক কেনেকৈনো বনাইছোঁ তাকে দেখুৱাই লওঁ। জিলমিল শাক দুমুঠি ধুনীয়াকৈ কাটি ল'ব। মচুৰ দাইল আধা কাপ পানীত দিয়ে কোমল কৰি ল'ব। পিঁয়াজ এটা ডাঙৰ ডাঙৰকৈ কাটি ল'ব, পাঁচফোৰণ এচামুচ, আৰু কেঁচা জলকীয়া দুটা কাটি ল'ব। নিমখ, হালধি আৰু তেল ল'ব জোখমতে। কেৰাহীটো গৰম হ'লে তাত তেলখিনি দি দিব। তেলখিনি ভালকৈ গৰম হ'লে তাত কাটি লোৱা পিঁয়াজ আৰু জলকীয়াখিনি দি লগতে পাঁচফোৰণখিনিও দি দিব। দি এক ছেকেণ্ডমানৰ কাৰণে ভাজিব, ভাল ধৰণে ভাজিব। পিঁয়াজৰ ৰং সলনি হ'লে তাত কোমল কৰি যোৱা মচুৰ দাইল আধা কাপ দি দিব। পুনৰ সেইখিনি ভালকৈ মিহলাই কিছু সময় ভাজিব। মচুৰ দাইলৰ ৰং সলনি হ'লে তাত সোৱাদ অনুসৰি নিমখ দিব। নিমখ দি এবাৰ লৰাই দিব। তাৰপিছত তাত হালধি গুড়িখিনি দি দিব। হালধি গুড়িখিনি দিও পুনৰ ভালকৈ লৰাই দিব। এতিয়া তাত ধুনকৈ কটা শাকখিনি দি দিব। দি সকলোখিনি ভালকৈ মিহলাই দিব, ভালদৰে ভাজিব। শাকখিনি কোমল হোৱালৈকে ভাজি তাত, এতিয়া শাকখিনি কোমল হৈছে, আধা কাপমান পানী দি দিব। দি সকলোখিনি ভালকৈ মিহলাই দিব। মাজতে এবাৰ চেক কৰিব, দৰকাৰ হ'লে আৰু অলপমান পানী যোগ কৰি দি ভালকৈ শাকখিনি কোমলাই ল'ব। শেষত ধনিয়া পাতখিনি দি নমাই গৰমে গৰমে ভাতৰ লগত পৰিৱেশন কৰিব। এই ৰেচিপিটো চাই আপোনালোকে ভাল পালে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। এতিয়ালৈকে যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেতিয়াহ'লে ছাবস্ক্ৰাইব কৰিব, কাষত থকা বেল আইকনটো ক্লিক কৰিব। পুনৰ নতুন ৰেচিপি লৈ উপস্থিত হ'ম। আজিলৈ আহিছোঁ, ধন্যবাদ।